নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ ভূপতিছ ব্লগলৈ। আজি আকৌ এটা নতুন মটো ব্লগ বনাবলৈ গৈ আছোঁ। আজি গৈ আছোঁ সৰভাগত, আৰু সৰভাগৰ গৰখীয়া মন্দিৰৰ ফালে যাম। তাত আছে মোৰ বন্ধুৱে এজনৰ ঘৰ, তো ভিডিঅ'টো চাই থাকিব। আৰু সৰভাগ পাবলৈ বেছি টাইম নাই, আৰু পালোঁ আৰু এইটো টাৰ্ণিং পালেই কামি, আৰু বেছি দূৰ নাই। আৰু গাড়ীখন অকণমান স্পীডত চলাওঁ। গৰিয়া মঠ এইটো, আৰু দুপৰীয়াৰ কাৰণে ৰাস্তাটো ইমান ভিৰ নাই। বৰ্তমান 2:50 হৈছে দুপৰীয়াৰ। মজা, আৰু এইখন ৰাস্তাটো হৈছে ফ'ৰ লেন, তো ফ'ৰ লেনত গাড়ী চলাৰ মজা বেলেগ। বন্ধুৰ ঘৰত গৈ আছোঁ, বন্ধুক ছাৰপ্ৰাইজ দিব লাগিব, হঠাৎকৈ গৈ আহিলাম। সৰভাগত এণ্ট্ৰি হৈ গ'ল। এইখন হৈছে সৰভাগত অভাৰব্ৰিজ। যাব লাগিব এইফালেৰে। এইটো আমাৰ বীৰ চিলাৰ মূৰ্তি ইয়াতে আছে, আৰু এইটো হৈছে এটা গণেশ বাবাৰ মন্দিৰ। আৰু এইখন হৈছে বাটছ একাডেমি ইংলিছ মিডিয়াম স্কুল। এইখন হেৰি পাই গ'লোঁ সৰভাগত এণ্ট্ৰি হৈ গ'ল। আৰু এইখনেই হৈছে আমাৰ সুজুৰাম পাঠক কলেজখন। এইখন আৰু এইটো হৈছে গৰখীয়া মন্দিৰত আমাৰ ফাৰ্ষ্ট গেটখন। এইখন আহিছে ফাৰ্ষ্ট গেট গৰখীয়া মন্দিৰত আমি এণ্টাৰ কৰিলোঁ। গৰখীয়া মন্দিৰত সকলোৱে, আমাৰ এইখিনি এৰিয়াৰ মানুহখিনি গমেই পায় গৰখীয়া মন্দিৰৰ কথা। যদি কোনোবাই অলপ দূৰৰ মানুহে চাই আছে, তেতিয়া গৰখীয়া মন্দিৰত আহিব পাৰে। সৰভাগৰ গৰখীয়াত গোসাঁই থান শ্ৰীকৃষ্ণক যিসকলে পূজা কৰে ইয়াত আহিব পাৰে। তো গৰখীয়া মন্দিৰত মাহটো গোটেই মাহটোৱে ভিৰ থাকে, আৰু সদায় খোলাই থাকে। আৰু কৰোণাৰ কাৰণে মাজে সময়ে বন্ধ আছিল আগতে, বৰ্তমানটো খোলা দিছে চব। বৰ্তমান আহিব পাৰে সেয়া ল'বলৈ। আৰু এইখন, আৰু ইয়াতে আৰু এখন গেট আছে। এইখন গেটত এণ্ট্ৰি কৰাৰ পিছতে আমি মন্দিৰটো দেখা পাম ইয়াৰ পৰা। এখন গেট, এইটো মন্দিৰটো হয়তো দেখা হৈছে আপোনালোকে। কিন্তু প্ৰথমতে মন্দিৰৰ ঘৰলৈ নাযাওঁ, মন্দিৰত যোৱাৰ আগতে বন্ধুৰ ঘৰত সোমাম এইফালে। এইটো ৰাস্তাৰে আজ সোমাই দিলোঁ। এতিয়া বন্ধুজন বা ঘৰত আছে নে নাই সেইটোহে ডাঙৰ কথা হ'ল। মই কলটো কৰিছিলোঁ কিন্তু সি ৰিচিভ কৰা নাছিল। আহি পালোঁ বন্ধুৰ ঘৰত। কোন কোনবা আছে এতিয়া? এইজন আছে বন্ধুজন। কি কৰি আছাই? আৰু এইখন পুৰণি গাৰ্লফ্ৰেণ্ডজনী, এক্স গাৰ্লফ্ৰেণ্ডজনী ইয়াতে আছে। এইখন এইখন দেখা পাই সেইটো আপোনালোকে কিছুমানে গম পাইছে, পুৰণি বাইকখন মোৰ। বন্ধুৰ ঘৰত চাহ জলপান খাই কিনে এতিয়া গৈ আছোঁ মন্দিৰৰ ফালে, গৰখীয়া মন্দিৰৰ ফালে গৈ আছোঁ। এয়া চাওক, মন্দিৰটো দেখিবলৈ পাইছে, এইটো সন্মুখতে আছে। এয়া আহি পালোঁ গৰখীয়া মন্দিৰ, এইখন মেইন গেটখন। এইফালে সময় গ'লে আপুনি মন্দিৰটো পাই যাব।
যাব আমি এখানে যাম এতিয়া মন্দিরত সোমাও এইকেইদিন বেছি ভিৰ নাই মন্দিৰটো মাঘ মাহখন গোটেই সম্পূৰ্ণ ভিৰ থাকে ভক্তসকল ইয়াতে আহে কাৰণ মাঘ মাহত ভক্তসকলৰ ভিৰ বহুত যথেষ্ট হয় বন্ধুসকল আজি ভিডিঅ'টো ইমানে সামৰিবলৈ ওলাইছোঁ যদি ভিডিঅ'টো ভাল লাগিছে লাইক শ্বেয়াৰ কৰি দিব আৰু চেনেলটো সাবস্ক্রাইব কৰিব আজিলৈ ইমানেই ধন্যবাদ।